মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি ক্লাছ 7ৰ ইংৰাজী পাঠ্যপুথিৰ যেটো চতুৰ্থটো লেসন সেই লেসনটোৰ অসমীয়া ভাঙনি সহ কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰিম ঠিক আছে কিন্তু তাৰ আগতে তোমালোকে এই চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা আৰু কাষতে যেটো বেল আইকন আছে সেই বেল আইকনটো অন কৰি লোৱা তেতিয়া মই আপলোড কৰা প্ৰত্যেকটো ভিডিওৰ নটিফিকেশন তোমালোকে পাই থাকিবা আৰু তোমালোকে সেই ভিডিওবোৰ চাই কোৱেশ্চন এনসাৰ কৰিব পাৰিবা লগতে এই ভিডিওটোত এটা লাইক দি দিয়া আৰু এই ভিডিওটো তোমাৰ ফ্ৰেণ্ডছৰ লগত শেয়াৰ কৰি দিয়া তো আহা এতিয়া আমি লেসনটোৰ অসমীয়া অৰ্থ জানিবলৈ চেষ্টা কৰো লেসনটোৰ নাম হৈছে কাইন্ডনেছ কাইন্ডনেছ মানে হৈছে দয়া তো ফাৰ্স্ট অফ অল আমি বক্সটোত যেটো কথা দিয়া আছে সেই বক্সটোত দিয়া কথাখিনি বুজিবলৈ ট্ৰাই কৰো আহা ইয়াত কি কৈছে চোৱা ডু ইউ হ্যাভ পিপল কামিং টু ইয়োৰ হাউস টু সেল ডিফারেন্ট থিংস তোমালোকৰ ঘৰলৈ এনেকুৱা কিছুমান ব্যক্তি আহে নেকি যি কিছুমান বস্তু বিক্ৰী কৰে ঘৰে ঘৰে গৈ যে কিছুমান বস্তু বিক্ৰী কৰে ব্যক্তি তেনেকুৱা ব্যক্তি তোমালোকৰ ঘৰলৈ আহে নেকি ইয়াৰ পাছত কৈছে ইন গ্ৰুপস শেয়াৰ ইয়োৰ এক্সপেৰিয়েন্স অফ হাউ ইউ ফিল এবাউট সাচ পিপল ডু ইউ অফাৰ দেম টি ইয়াত কোৱা হৈছে যে তোমালোকে তেনেকুৱা ব্যক্তিসকলৰ প্ৰতি কেনেকুৱা অনুভৱ দেখুৱা তেওঁলোকৰ প্ৰতি ভাল বিহেভিয়াৰ দেখুৱা নে বেয়া বিহেভিয়াৰ দেখুৱা ডু ইউ অফাৰ দেম টি তোমালোকে তেওঁলোকক চাহ অফাৰ কৰা নে চাহ খাবলৈ কোৱা নে নোকোৱা হেতু তোমালোকে গ্ৰুপত জনাবলৈ গৈছে তোমালোকে নিশ্চয় দেখিছা যে ঘৰে ঘৰে গৈ কিছুমান ব্যক্তিয়ে বস্তু বিক্ৰী কৰি ফুৰে তেনেকুৱা ব্যক্তিসকলক আমি কেনেকুৱা ধৰণৰ বিহেভিয়াৰ কৰা উচিত ভাল বিহেভিয়াৰ কৰা উচিত নে বেয়া বিহেভিয়াৰ কৰা উচিত তোমালোকৰ ঘৰলৈ তেওঁলোক আহিলে তোমালোকে চাহ অফাৰ কৰা নে তো এইখিনি কথা এই বক্সটোত কোৱা হৈছে হিয়াৰ ইজ আ ষ্টৰী about a family who was visited by two Kashmiri vendors and what happened between them মানে এইটো এটা সাধু এটা কাহিনীৰ কথা বৰ্ণনা কৰা হৈছে এই লেসনটোত কি হৈছিল যে দুজন কাশ্মীৰী ভেন্ডৰ্স আহিছিল ইয়াত ভেন্ডৰ্স মানে হৈছে বিক্ৰেতা শব্দটো মনত ৰাখিবা ভেন্ডৰ্স মানে হৈছে বিক্ৰেতা কাশ্মীৰী বিক্ৰেতা দুজন আহিছিল সেই কাশ্মীৰী বিক্ৰেতা দুজনৰ প্ৰতি কেনেকুৱা ধৰণৰ বিহেভিয়াৰ কৰিলে কেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিলে সেই ব্যৱহাৰৰ কথাখিনি এই লেসনটোত বৰ্ণনা কৰা হৈছে ঠিক আছে তো বহুত ইন্টাৰেস্টিং এটা ষ্টৰী হয় এই ষ্টৰীটো আমি পঢ়ো আহা আৰু অসমীয়াত অৰ্থ জানো আহা Every year when the rainy season comes to an end and winter is about to begin Kashmiri vendors arrive at the city they travel around the city to sell their handcraft shawl purses blankets and even carpets it is a hard life for these vendors মানে এই প্ৰেগ্ৰাফটোত কি কোৱা হৈছে every year when the rainy season comes to an end যেতিয়া প্ৰতি বছৰে বাৰিষা কাল শেষ হ'বলৈ হয় আৰু ঠাণ্ডা দিন আৰম্ভ হ'বলৈ ধৰে তেতিয়াই কিছুমান কাশ্মীৰী বিক্ৰেতা চহৰলৈ আহিবলৈ ধৰে they travel around the city to sell their handcrafted shawl purses blankets and even carpets মানে কি কৰে তেওঁলোকে চহৰত ঘূৰি ফুৰে কিয় ঘূৰি ফুৰে sell their handcrafted shawl handcrafted মানে হস্ত নিৰ্মিত handcrafted শব্দটোৰ অৰ্থ কি হস্ত নিৰ্মিত মানে হাতেৰে যিবোৰ বস্তু বনোৱা হয় সেই বস্তুবোৰক handcrafted বুলি কোৱা হয় কি বস্তু আনে shawl purse blanket even carpets এনেকুৱা ধৰণৰ বস্তু তেওঁলোকে কি কৰে হাতেৰে নিৰ্মাণ কৰি চহৰত বিক্ৰী কৰিবলৈ লৈ আহে it is a hard life for these vendors এইটো এটা বহুত কি কৈছে কঠিন জীৱন সেই বিক্ৰেতাসকলৰ বাবে বুজি পালা তাৰ পিছৰ প্ৰেগ্ৰাফটো চাও আহা Their hardship does not end with their long journey from Kashmir to the city মানে তেওঁলোকৰ কষ্টটো কাশ্মীৰৰ পৰা চহৰলৈ অহা এই দীঘলীয়া যাত্ৰাটোৰ যি কষ্ট সেই কষ্ট কেতিয়াও শেষ নহয় in fact it is just the beginning অথচ এইটো এটা আৰম্ভণিহে They stay at cheap hotels and roam around the city streets all day. মানে তেওঁলোকে সস্তীয়া হোটেলত থাকে আৰু গোটেই চহৰৰ ৰাস্তাবোৰত ইফালৰ পৰা সিফাললৈ ঘূৰি ফুৰে They are bent with the load on their backs. তেওঁলোকে বেকা হৈ তেওঁলোকৰ যি গধুৰ বস্তু বুজা সেই বুজা পিঠিত লৈ পেলাই ইফালৰ পৰা সিফালে ঘূৰি ফুৰে Shouting their wear they look for buyers shouting কৰা মানে কি চিঞৰি থকা shouting their wear মানে তেওঁলোকে যি wear মানে হৈছে তেওঁলোকে যিখিনি বস্তু বিক্ৰী কৰিবলৈ আহে সেই বস্তুখিনি বিক্ৰী কৰিবৰ বাবে তেওঁলোকৰ ক্ৰেতা বিচাৰিবলৈ তেওঁলোকে কি কৰে চিঞৰি থাকে নেক্সট প্যাৰাগ্ৰাফটো চোৱা
I would have never known all this if it were not for a chance meeting with a couple of Kashmiri vendors at my brother-in-law's house. এতিয়া এই কথাটো কৈছে লেখকে অথৰে কৈছে যে I would have never known all this এই সকলোখিনি কথা মই জানিব নোৱাৰিলোহেঁতেন if it were not for a chance meeting with a couple of Kashmiri vendors at my brother-in-law's house. ইয়াত brother-in-laws বুলি ক'লে আমি বিভিন্ন ধৰণৰ শব্দ জানিব পাৰোঁ যেনে দেৱৰ বা জোঁৱাই ইয়াত বুজোৱা হৈছে ভনী জোঁৱাই ভনীয়েকৰ গিৰিয়েকক brother-in-law বুলি কোৱা হয় এতিয়া চোৱা লেখকে কৈছে যে তেওঁলোকৰ বিষয়ে মানে ভেণ্ডৰ্ছ বিক্ৰেতাসকলৰ বিষয়ে তেওঁ এইখিনি কথা জানিব নোৱাৰিলেহেঁতেন যদিহে তেওঁৰ যি ভনীয়েকৰ ঘৰত বা ভনী জোঁৱাইৰ ঘৰত গৈ পেলাই তেওঁলোকৰ লগত আলাপ আলোচনা কৰিবলৈ সুবিধা নাপালেহেঁতেন তাৰ পিছৰখিনি চোৱা We were seated in my brother-in-law's veranda when two Kashmiri vendors who looked like father and son came in. আমি যেতিয়া আমাৰ জোঁৱাইৰ ঘৰৰ বাৰান্দাত বহি আছিলোঁ তেতিয়াই দুজন কাশ্মীৰী বিক্ৰেতা তেওঁলোকৰ ঘৰৰ ফালে আহিছিল তেওঁলোক দেখিবলৈ কেনেকুৱা আছিল পিতা পুত্ৰৰ দৰে আছিল The younger man carried a bundle on his back while the other frail and old called attention to their wares in a sufficient loud voice Kashmiri shawls মানে এই বাক্যটোত কি কোৱা হৈছে The younger man carried a bundle on his back সৰু ল'ৰাটোৱে কি কৰিছিলে তেওঁৰ যি বান্ডল আছিল যি বুজা আছিল সেই বুজাটো পিঠিত লৈ আহিছিল while the other যেতিয়া আনজন ব্যক্তি মানে যিজন দেখিবলৈ পিতাৰ বা পিতা দেউতাকৰ দৰে আছিল সেই দেউতাকৰ দৰে থকা ব্যক্তিজনৰ যিজন কেনেকুৱা আছিল ফ্ৰেইল শব্দটোৰ অৰ্থ হৈছে দুৰ্বল and old মানে যিজন দেখিবলৈ কেনেকুৱা আছিল দুৰ্বল আৰু বুঢ়া আছিল বৃদ্ধ আছিল তেওঁ কি কৰিছিল কল এটেনশন মানে মানুহৰ মনোযোগ পাবলৈ to their wares in sufficient loud voice তেওঁলোকৰ যি বিক্ৰী কৰিবলৈ বস্তু লৈ আহিছিল সেই বিক্ৰী কৰিবলৈ অনা বস্তুবোৰ বিক্ৰী কৰিবৰ ক্ৰেতা বিচাৰিবৰ বাবে তেওঁ কি কৰিছিল লাউড ভয়েস এটা বৰ ডাঙৰকৈ মাত দি চিঞৰিছিল কেনে ধৰণে চিঞৰিছিল কাশ্মীৰী শলছ এনে ধৰণে চিঞৰি আছিল তোমালোকে নিশ্চয় দেখিছা যেতিয়া ঘৰে ঘৰে বস্তু বিক্ৰী কৰিবলৈ আহে সেই ব্যক্তিসকলে কি কৰে এটা লাউড ভয়েস দি ৰাস্তাৰে ৰাস্তাৰে চিঞৰি যায় যাতে তেওঁলোকৰ প্ৰতি মানুহ কি কৰে মনোযোগ আকৰ্ষণ কৰিব পাৰে তেতিয়াহে তেওঁলোকক মানুহে দেখিব নহয় জানো তেতিয়া মানুহে দেখিলে তেওঁলোকে অনা যিখিনি বস্তু সেই বস্তুখিনি ক্ৰেতাক বিক্ৰী কৰিব পাৰিব সেই অৰ্থৰে তেওঁলোকে কি কৰিছিল ডাঙৰকৈ এটা ভয়েস দি এটা ডাঙৰ শব্দ দি তেওঁলোকে এনে ধৰণে চিঞৰিছিল যিজন বৃদ্ধ লোক আছিল সেই বৃদ্ধ লোকজনে চিঞৰিছিল কেনে ধৰণে চিঞৰিছিল কাশ্মীৰী শলছ ঠিক তেনে ধৰণে চিঞৰিছিল নেক্সট প্ৰেগাপটো চোৱা I was surprised when my brother-in-law called the vendors in মানে কি কৰিছিল যি কেজন ভেণ্ডৰ্ছ আছিল দুজন ভেণ্ডৰ্ছ আহিছিল মানে বিক্ৰেতা আহিছিল এজন ইয়ংগাৰ আছিল এজন আৰু ওল্ড আছিল এজন বৃদ্ধ আছিল আৰু এজন কি আছিল ডেকা ব্যক্তি আছিল তেওঁলোকে কি কৰিছিল ৰাস্তাত তেওঁলোকৰ বস্তু বিক্ৰী কৰিবলৈ ডাঙৰকৈ চিঞৰি ৰাস্তাত গৈ আছিল কিন্তু সেই সময়তে কি কৰিছিল লেখকৰ ভনী জোঁৱাইকে কি কৰিছিল সেই বিক্ৰেতা দুজনক মাতিছিল তেতিয়া লেখক আচৰিত হৈ গৈছিল কিয় আচৰিত হৈছিল চোৱা I was sure that he needed nothing from them মানে তেওঁলোকৰ পৰা জোঁৱাইকে একো ধৰণৰ বস্তু প্ৰয়োজন হোৱা নাছিল তেওঁলোকে যিখিনি বস্তু আনিছিল সেই বস্তুখিনি জোঁৱাইকৰ প্ৰয়োজনে নাছিল তৎসত্ত্বেও তেওঁ কি কৰিছিল সেই ভেণ্ডৰ্ছ দুজনক সেই বিক্ৰেতা দুজনক মাতিছিল সেইটো দেখি লেখক আচৰিত হৈছিল কিয়নো মাতিব লাগে যদি প্ৰয়োজনে নাই তেতিয়া কিয় মাতিছে সেইবাবে তেওঁ কি কৰিছিল লেখক আচৰিত হৈ গৈছিল but he began examining their shawls and short jackets তেতিয়া জোঁৱাইকে কি কৰিছিল তেওঁ যিখিনি শলছ আনিছিল ভেণ্ডৰ্ছ দুজনে যিখিনি শলছ আনিছিল আৰু জেকেট যিবোৰ আনিছিল ছুটি জেকেট আনিছিল সেই জেকেটবোৰ চাবলৈ ধৰিলে পৰীক্ষা কৰিবলৈ ধৰিলে মানে ভাল নেবে আমি বস্তু কেনে ধৰণে চাওঁ কিনে আগতে আমি পৰীক্ষা কৰোঁ না সেই বস্তুখিনি জোঁৱাইকে কি কৰিলে পৰীক্ষা নিৰীক্ষা কৰি চাবলৈ ধৰিলে his wife my sister who was in the kitchen got busy making tea তেওঁৰ ঘৈণীয়েক বা তেওঁৰ পত্নী যি লেখকৰ কি আছিল
ভণ্টি আছিলে লেখকৰ ভনিয়াকে কি কৰি আছিলে পাকঘৰত চাহ বনোৱাত ব্যস্ত আছিলে she knew তাই জানিছিল that her husband would not buy anything from vendors সেই বিক্ৰেতাসকলৰ পৰা তেওঁৰ গিৰিয়াকে একো ধৰণৰ বস্তু কোনো ধৰণৰ বস্তু তেওঁ নিকিনে I felt sorry for them মই বহুত কি কৰিছিলো তেওঁলোকৰ প্ৰতি দুখ অনুভৱ কৰিছিলো কিয় দুখ অনুভৱ কৰিছিলে কাৰণ জুৱায়েকে কোনো বস্তু নিকিনে কিন্তু তেওঁলোকৰ সময় নষ্ট কৰিছে ভেণ্ডৰ দুজনৰ সময়হে নষ্ট কৰিছে বস্তুখিনি চাই নহয় জানো সেইবাবে লেখকে তেওঁলোকৰ প্ৰতি বহুত দুখী অনুভৱ কৰিলে যদি বস্তু নিকিনে তেতিয়া বিক্ৰেতা দুজনৰ সময় নষ্ট কৰাৰ প্ৰয়োজনে নাই তেওঁলোকক মাতিবলৈ প্ৰয়োজন নাই নহয় জানো ইয়াৰ পাছৰখিনি চোৱা When my brother-in-law asked me to buy something, I politely declined. যেতিয়া মোৰ জুৱায়ে মোক কিছুমান বস্তু কিনিবলৈ কৈছিলে তেতিয়া মই কি কৰিছিলো বিনম্ৰতাৰে নাকচ কৰিছিলো He then started chatting with the vendors about their family and their homeland. তাৰ পাছতে কি কৰিলে জুৱায়েকে কি কৰিলে সেই ভেণ্ডৰ্ছ দুজনৰ লগত তেওঁলোকৰ পৰিয়াল আৰু তেওঁলোকৰ জন্মভূমিৰ বিষয়ে আলাপ আলোচনা কৰিবলৈ ধৰিলে As they narrated the details of their different lives, I felt sad and guilty at being a party to such behavior. তেওঁলোকে যিখিনি কথা কৈছিলে মানে বিক্ৰেতা দুজনৰ যি পৃথক জীৱন আছিল যি কষ্টকৰ জীৱন আছিল সেই কষ্টকৰ জীৱনৰ বিষয়ে কোৱা শুনি লেখকে বহুত দুখ অনুভৱ কৰিছিল আৰু জুৱায়েকৰ যিটো বিহেভিয়াৰ যিটো ব্যৱহাৰ সেই ব্যৱহাৰত নিজকে দুখী অনুভৱ কৰিছিল But my brother-in-law suddenly called out to his wife. তেতিয়া কি কৰিলে জুৱায়েকে নিজৰ পত্নীক বাহিৰলৈ মাতি আনিলে and asked her to serve the visitors something to eat since they would be hungry. আৰু কি কৰিলে পত্নীক সেই যি দুজন ভেণ্ডৰ আহিছিলে যি দুজন বিক্ৰেতা আহিছিলে সেই বিক্ৰেতা দুজনক কিবা এটা খাবলৈ দিবলৈ ক'লে কাৰণ তেওঁলোক বহুত ভোকাতুৰ যেন লাগিছিলে She quickly brought some food into the veranda. তাই কিছুমান খাদ্য বস্তু লৈ বাৰান্দালৈ ওলাই আহিল The vendors hesitated initially. প্ৰথমতে সেই বিক্ৰেতা দুজনে কি কৰিছিলে অস্বীকাৰ কৰিছিলে দ্বিধাবোধ কৰিছিলে খাদ্যখিনি গ্ৰহণ কৰিবলৈ but agreed to eat when my brother-in-law insisted. কিন্তু যেতিয়া মোৰ জুৱায়ে কি কৰিলে জোৰ কৰিলে তেতিয়া সেই ভেণ্ডৰ দুজনে খাবলৈ মান্তি হ'ল After a hearty meal, they left. আন্তৰিক খাদ্য খোৱাৰ পাছত তেওঁলোকে যাবলৈ ওলালে promising to bring better things next year. পিছৰ বছৰলৈ ইয়াতকৈও ভাল বস্তু আনিবলৈ প্ৰতিশ্ৰুতিবদ্ধ হৈ তেওঁলোক যাবলৈ ওলালে ওকে তাৰ পাছৰখিনি চোৱা It was then that my brother-in-law spoke to me. তাৰ পাছতে জুৱায়ে মোৰ লগত কথা বতৰা পাতিবলৈ ধৰিলে I am well aware of the hardship faced by these Kashmiri vendors. মই এই কাশ্মীৰী ভেণ্ডৰসকলৰ মই এই কাশ্মীৰী বিক্ৰেতাসকলৰ কথা ভালদৰে জানো এই কথাটো কোনে কৈছে এই কথাষাৰ কৈছে জুৱায়েকে লেখকৰ জুৱায়েকে কৈছে He said তেওঁ ক'লে As I look at him still confused. মই তেওঁলৈ তেতিয়াও কি কৰিছিলো বিভ্ৰান্ত হৈ চাই আছিলো They eat in the morning and spend the rest of the day roaming around the city on foot, hungry and thirsty. মানে কি কৈছে যে তেওঁলোকে ৰাতিপুৱাই খাই ওলাই আহে and spend the rest of the day আৰু বাকি দিনটোৰ বাকি সময়খিনি কি কৰে roaming around the city. মানে চহৰৰ বিভিন্ন ঠাইত ইফালৰ পৰা সিফালে ঘূৰি ফুৰে on foot. মানে খুজকাহি ইফালৰ পৰা সিফালে ঘূৰি ফুৰে hungry and thirsty. ভোকাতুৰ আৰু পিয়াহেৰে তেওঁলোকে যিখিনি বস্তু আনে সেই বস্তুখিনি বিক্ৰী কৰিবৰ বাবে ইফালৰ পৰা সিফালে ঘূৰি ফুৰে আৰু তেওঁলোকে ৰাতিপুৱাই খাই আহে দিনটোলৈ একো নাখায় When I saw them যেতিয়া মই তেওঁলোকক দেখিলো I wanted to offer them food মই তেওঁলোকক খাদ্য দিবলৈ বিচাৰিলো But they have their pride কিন্তু তেওঁলোকৰো এটা সন্মান আছে তেওঁলোকৰো এটা গৌৰৱ আছে They would never accept anything unless I pretend I was interested in their wares মানে কি কৈছে তেওঁলোকে সেই খাদ্য বস্তু কেতিয়াও গ্ৰহণ নকৰে যেতিয়ালৈকে জুৱায়েকে তেওঁলোকৰ অনা বস্তুখিনিৰ প্ৰতি ইণ্টাৰেষ্ট নেদেখুৱায় So I had to make the offer of the food look unplanned
সেইবাবে মই যি খাদ্যবস্তু দিলোঁ সেই খাদ্যবস্তুখিনি এনেকুৱা ধৰণে দিলোঁ এই খাদ্যবস্তুখিনি দিওঁতে যাতে অপৰিকল্পিত যেন লাগে এতিয়া বুজি পালা যে লেখকৰ জোঁৱায়েকে এনেধৰণৰ আচৰণ কিয় দেখালে তো কোৱাচোন তোমালোকে লেখকৰ জোঁৱায়েক ভাল নে বেয়া কমেণ্টত জনোৱাচোন সো তেওঁৰ যিটো ইণ্টেনশ্যন আছিলে সেই ইণ্টেনশ্যনটো ভালেই আছিলে তেওঁ সময় নষ্ট কৰিলে হয় কিন্তু সময় নষ্ট কৰিলে যদিও তেওঁ কি কৰিছিলে তেওঁলোকক ভেণ্ডৰ্ছ কেইজনক খাদ্য অফাৰ কৰিব বিচাৰিছিলে আৰু তেওঁ এই খাদ্য অফাৰ কৰাৰ যি প্ৰচেষ্টা এই প্ৰচেষ্টাটো আনপ্লেন মানে অপৰিকল্পিত যেন কৰিব বিচাৰিছিলে সেইবাবে তেওঁ প্ৰথমতে কি কৰিলে কাপোৰখিনি এক্সামিন কৰিলে কাপোৰখিনি যেন তেওঁ কিনিব তেনেকুৱা ধৰণৰ এটা পৰিস্থিতি তেওঁ সৃষ্টি কৰি ল'লে তো এইটোৱে আছিল লেছনটো কাইণ্ডনেছ দয়া নিশ্চয় তোমালোকে কাহিনীটো শুনি ভাল পালা ইয়াৰ পাছতে আমি কিছুমান এক্টিভিটিজ আছে ইয়াৰ এই এক্টিভিটিজখিনি আলোচনা কৰিম এই লেছনটোৰ এক্টিভিটিজখিনিৰ বাবে মই এটা PDF ৰেডি কৰিছোঁ এই PDFটোৰ কুৱেশ্যন এনচাৰখিনি এই যিটো ভিডিঅ' এই ভিডিঅ'টোত গোটেইখিনি যদি আলোচনা কৰিবলৈ হয় তেতিয়া ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব চ' মই ভাবিছোঁ যে এই গোটেইখিনি কুৱেশ্যন নেক্সট ভিডিঅ'ত আলোচনা কৰিম কিন্তু ইয়াতে এটা কুৱেশ্যন মই আলোচনা কৰি দিওঁ এক্টিভিটিছৰ এটা বা দুটা কুৱেশ্যন আলোচনা কৰিম ঠিক আছে তাৰ পাছত বাকি যিখিনি কুৱেশ্যন এনচাৰ থাকি যায় সেই গোটেইখিনি কুৱেশ্যন এনচাৰ এই PDFটোত দেখিছা তোমালোকে গোটেইখিনি কুৱেশ্যন এনচাৰ মই ৰেডি কৰি থৈছোঁ এই PDFটো তোমালোকে নেক্সট ভিডিঅ'টোত পাই যাবা নেক্সট ভিডিঅ'টোত মই আলোচনা কৰিম আজি এই যিটো ফাৰ্ষ্ট কুৱেশ্যন আৰু ছেকেণ্ড কুৱেশ্যন আছে সেই দুটা কুৱেশ্যন আলোচনা কৰি দিছোঁ তো প্ৰথমটো হৈছে এক্টিভিটিজ এনচাৰ দ্য কুৱেশ্যন টু চেক ইয়'ৰ আণ্ডাৰষ্টেণ্ডিং তোমালোকে কিমানখিনি বুজিলা তাৰ ওপৰত ভিত্তি কৰি কিছুমান কুৱেশ্যন সোধা হৈছে সেই কুৱেশ্যনখিনি এনচাৰ কৰিব লাগে ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে when do the Kashmiri vendors travel to the cities to sell their goods কাশ্মীৰী বিক্ৰেতাসকলে কেতিয়া চহৰলৈ তেওঁলোকৰ বস্তু বিক্ৰী কৰিবলৈ আহে ইয়াৰ এনচাৰটো হ'ব at the beginning of the winter season Kashmiri vendors travel to cities to sell their goods যেতিয়া ঠাণ্ডাৰ দিন আৰম্ভ হয় তেতিয়াই কাশ্মীৰ ভেণ্ডৰসকলে কি কৰে চিটিলৈ আহে তেওঁলোকৰ যি বস্তু সেই বস্তু বিক্ৰী কৰিবলৈ নেক্সট কুৱেশ্যনটো হৈছে why is the hard life for the Kashmiri vendors তো ইয়াৰ এনচাৰটো হ'ব it is a hard life for the Kashmiri vendors because they have to travel long journey from Kashmir to the city they stay at cheap hotels and roam around the city street all day they are bent with the heavy loads on their backs they also have to look for buyers মানে কিয় কষ্টকৰ হয় তেওঁলোকে কাশ্মীৰৰ পৰা চহৰলৈ এটা দীঘলীয়া যাত্ৰা কৰিবলগীয়া হয় আৰু আহি পেলাই চহৰত আহি পেলাই তেওঁলোকে সস্তীয়া হোটেলত থাকে আৰু দিনটো ইফালৰ পৰা সিফাললৈ চহৰত ঘূৰি ফুৰে তেওঁলোকে অনা বস্তুখিনি বিক্ৰী কৰিবলৈ লগতে তেওঁলোকে কি কৰে তেওঁলোকৰ যি গধুৰ বোজা সেই গধুৰ বোজা পিঠিত লৈ ইফালৰ পৰা সিফাললৈ ঘূৰি ফুৰে আৰু ক্ৰেতা বিচাৰি তেওঁলোকে ডাঙৰ ডাঙৰ শব্দ কৰিবলগীয়া হয় তো ইয়াৰ পাছৰখিনি মই নেক্সট ভিডিঅ'টোত আলোচনা কৰিম চ' ষ্টে টিউন তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু কাষতে যিটো বেল আইকন আছে সেই বেল আইকনটো অন কৰি দিয়া আৰু এই ভিডিঅ'টো এটা লাইক কৰি দিয়া লগতে এই ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিয়া তো আজিলৈ ইমানেই থেংক ইউ